হাই গাইজ গুড মৰ্ণিং এতিয়া আঠটামান বাজে ৰাতিপুৱা উঠিলোঁ কাৰণ ৰাতিপুৱা উঠিছোঁ ৰুটি বনোৱা নাই আৰু ল'ৰা খাই আছে পায়স কাৰণ স্কুল যাব তাই আঠটামানত খাব নোখোজে ৰাতিপুৱা উঠিয়ে সেই তথাপি মই আনি দিলোঁ তাক পায়স খাবলৈ নহ'লে খালী পেটে স্কুলত যায় নহয় হাই গাইজ গুড মৰ্ণিং ৱেলকাম বেক টু মাই চেনেল আশা কৰিছোঁ আপোনালোক ভালে আছে ময়ো ভালে আছোঁ আৰু ৰাতিপুৱা উঠি ইয়াত বহি আছোঁ কলহাৰত কাৰণ ইমান ধুনীয়া বতাহ দিছে নহয় এতিয়াও চাহ তাহ খোৱা নাই আহক পাকঘৰত সোমাওঁ চাহ তাহ বনাম আপোনালোকে কিন্তু বলকটো শেষলৈকে চাব হাই গাই চাহ খালোঁ ৰাতিপুৱা মুড়ি আছিল পায়স আছিল আৰু বিস্কুট সেইবিলাক দিয়ে চাহ খালোঁ কাৰণ ৰুটি চুটি বনাবলৈ মন নাযায় গৰমো লাগে ন সেইকাৰণে ৰুটি বনোৱা নাই পায়স আছিল সেইবিলাক দি চাহ খালোঁ আৰু ল'ৰাটো ৰাতিপুৱা স্কুলত যায় আঠটামানত আৰু কাম চামো হৈ গ'ল বিচনা চিচনাবিলাক তুলিলোঁ ঘৰ দুৱাৰবিলাক সাৰিলোঁ এতিয়া মই দুপৰীয়াৰ কাৰণে ৰন্ধা বঢ়া কৰিম কাৰণ কাম চাম হৈ গৈছে কাঁহী বাতিয়ো ধুইছোঁ এতিয়া দুপৰীয়াৰ কাৰণে ৰন্ধা বঢ়া কৰিম আহক দেখাই আছোঁ কি কি বনাই আছোঁ দুপৰীয়া ইমান ৰ'দ দিছে নহয় বাহিৰত বাপৰে বাপ ৰ'দ দিছে দেখিছেনে কলৰ পাৰত ইমান ৰ'দ মই কাঁহী বাতিবিলাক আগতে ধুই লৈছোঁ আৰু কাপোৰো ধোৱা নাই আজি আহক দেখাই আছোঁ কি ৰান্ধিম দুপৰীয়া এইটো হৈছে লোকেল মুৰ্গী লৈ আহিছে দুপৰীয়া দেখিছেনে কাৰণ এতিয়া এঘাৰটামান বাজে আৰু মই এইবিলাক কাটি কুটি ল'ম লোকেল মুৰ্গী হয় এইটো লৈ আহিছে কি এদি বনাম দেখাই আছোঁ ৰঙালাওটো আজি কালি খাইছোঁ যোৱাকালি সেইকাৰণে আজি আৰু নবনাওঁ আছেই দুপৰীয়াৰ কাৰণে ৰন্ধা বঢ়া বঢ়াই দিলোঁ আৰু দেখিছেনে চিকেন কাটি কুটি ধুই ল'লোঁ মছলাটোও কৰি ল'লোঁ আৰু গৰমত নহয় কামো লাহে লাহে কৰোঁ কৰিবই মন নাযায় জানেনে ইমান গৰম পাপৰে পাপ আৰু মই এইবিলাক মানে বেলেগ কৰি আছোঁ কাৰণ ল'ৰা এইবিলাক দেখিলে খাব নোখোজিব এইবিলাক কণী তেল এইবিলাক দেখিলে তাই নাখাব সেইকাৰণে মই অলপ বেলেগ কৰি আছোঁ তাক অলপ এনে বনাই দিম আৰু মই ৰঙালাও দি বনাম ৰঙালাও দি বনাব খোজা নাই তথাপি ভাবিলোঁ খাওঁ যোৱাকালি খাইছোঁ খাইছোঁ ইমান টেষ্ট নহয় ৰঙালাওটো এইটো হৈছে মোৰ পচন্দৰ খোৱা সেইকাৰণে মই বনালোঁ আৰু এটা মই এনে বনাই আছোঁ আৰু অলপখিনি মাংস দি মই ৰঙালাও বনাই আছোঁ আজিকালি ল'ৰাৰ নহয় ল'ৰা ছোৱালীৰ ফেশ্বন ল'ৰাৰ কাৰণে একেবাৰে ধ্বংস হৈ গ'লোঁ কাৰণ এইটো সেইটো খাব নোখোজে যোৱাকালি ভাতে খোৱা নাই কণী বনাই দিছিলোঁ পিছত ভাতে খোৱা নাই ৰাতি কণী বনাই দিছিলোঁ আজি আৰু নাই লোকেল মুৰ্গী লৈ আহিছে তাৰ কাৰণে বনাই দিলোঁ আমাৰ কালতহে নাছিল এনেকুৱা সোধা মানুহ কিন্তু আজিকালি ল'ৰা ছোৱালীৰ ফেশ্বন সুধি সুধি খাব দিব লাগে যাই নহওক সেয়া ল'ৰা আহিছে স্কুলৰ পৰা ভাত খাবলৈ দিছোঁ আৰু ৰঙালাও চব্জিটো তাক দেখুৱাই নাই হাই গাই জাষ্ট গা পা ধুলোঁ এতিয়াও ভাত চাত খোৱা নাই আৰু ঘূৰি চাৰিটামান বাজে আৰু এয়া আমাৰ ঘৰৰ কাষতে মিস্ত্ৰী কাম কৰি আছে আহক দেখাই আছোঁ দেখিছেনে এয়া বাইণ্ডাৰ লগতে গাত খুন্দিছে কাৰণ বিল্ডিঙৰ পষ্ট গাড়ী আছে দেখাই দিম পিছত এতিয়া মিস্ত্ৰী কাম কৰি আছে সেইকাৰণে যিয়ে নহওক ভাত খাম এতিয়া আহক দেখাই আছোঁ এতিয়া ভাত খাবলৈ বহিছোঁ আৰু চাৰিটামান বাজে দেখিছেনে ময়ে শেষত কাৰণ কাপোৰ কেইটামান আছে ধুলোঁ ইমান গৰম নহয় অলপ দেৰিকৈ গা পা ধোওঁ কাপোৰ কেইটা ধুলোঁ আৰু ধুই পেলাই এয়া ভাত খাবলৈ বহিছোঁ ৰঙালাও চব্জি লৈছোঁ আৰু দুটুকুটামান এনে অলপ চব্জি লৈছোঁ মাংসৰ এতিয়া ভাতকেইটা খাই লওঁ কাৰণ শেষত পৰিছোঁ মই আপোনালোকে কিন্তু ব্লগটো শেষলৈকে চাব স্কিপ নকৰিব আৰু নতুন নতুন ব্লগজনে চাই প্লিজ এটাকৈ ছাবস্ক্ৰাইব মাৰি দিব মোৰ নিচিনা কোনে কোনে ৰঙালাও খাই ভাল পায় কমেণ্টত জনাব সন্ধিয়া হৈছে কাপোৰবিলাক এতিয়াহে মেলি দিলোঁ কাৰণ দেখিছেনে এয়া ঘৰৰ কাষতে মিস্ত্ৰী কাম কৰি থাকে গোটেই দিনটো এয়া বিল্ডিঙৰ কাম কৰিব এইটো আমি থাকোঁ আৰু ইয়াত কাম চলি আছে আমাৰ নহয় বেলেগৰ ঘৰত সোমালোঁ আৰু এয়া ল'ৰা বৰা লৈ আহিছে গৰম ল'ৰা বৰা লৈ আহিছে এয়া এটা খাই চাওক ইমান গৰম নহয় আছে ভালে ইমানেই গৰম হওক চাহ নাখালে কিন্তু নহয় চাহ বনাই আছোঁ সন্ধিয়া আৰু ইপিনে বৰা ল'ৰা লৈ আহিছে বৰা কিনি মই এটা খালোঁ ইমান নিমখ দিছে নহয় অলপ খাই চালোঁ এতিয়া চাহ খাম আহি আছোঁ আৰু ল'ৰা গাটো বেয়া আজি শুই আছে তাই হঠাৎ কৰি জ্বৰ আহিছে ইমান ঠাণ্ডা ঠাণ্ডা খায় নহয় সেয়া শুই আছে মানে ইমান ঠাণ্ডা খাই কি ক'ম আৰু চাহ তাহ খোৱা হৈ গ'ল এতিয়া ভাত ৰান্ধিব আহিলোঁ ৰাতিৰ কাৰণে আৰু এইবিলাক চজনা চব্জি আৰু চেৱৈ অলপ আমাৰ ঘৰৰ কাষতে যে থাকে সিহঁতে দিছে চব্জি ৰাতি আৰু দিনৰ ৰঙালাও চব্জি আছে এনেও চব্জি আছে চিকেনৰ চব্জি আছে দেখিছেনে এইবিলাক আছেই খালি অকল খালী ভাত বনাম ব্লগটো আৰু বেছি ডাঙৰ নকৰোঁ মই ইয়াতে শেষ কৰিম কাৰণ খোৱা দোৱাটো দেৰি আছে এতিয়া আঠটামান বাজে আহি আছোঁ আকৌ নেক্সট ব্লগত আপোনালোকে ভালে থাকক সুস্থ থাকক আৰু দেখিছেনে চব্জিৰ কালাৰবিলাক ইমান ধুনীয়া হৈছে